তোমালোকক হা বার্ডস মানে কি বার্ডস মানে চৰাই বার্ডস মানে চৰাই কুক মানে মতা কুকুৰা এইটো কুক মানে মতা কুকুৰা এই আহিবা বহা ইয়াতে বহা চেয়াৰটা এইফালে লৈ আহা তাৰপিছত এইটো কি ভাটৌ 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 চৰাই পেৰট ভাটৌ চৰাইক ইংলিছত কি কয় পেৰট তাৰপিছত এইটো হ'ল শগুন শগুনক কি কয় ভালচাৰ এইটো চোৱা বাবা কেনেকুৱা বাবা তাৰপিছত এইটো কি পাৰ পাৰ চৰাই পিজিয়ন ইংলিছত কয় পিজিয়ন আৰু এইটো কি হুপ হুপ ইংলিছতো হুপ কয় অসমীয়াতো আমি হুপই কওঁ হয়নে নহয় তাৰপিছত এইটো হ'ল কিউই অসমীয়া কিউই চৰাই এইটো কি এইটো ঈগল চৰাই হা ঈগল চৰাই ঈগল ইংলিছতো ঈগল কয় তাৰপিছত এইটো হ'ল ধনেশ হৰ্ণবিল আৰু এইটো হ'ল মাছৰোকা আৰু এইটো কি হাৰ্মিং বাৰ্ড অসমীয়াতো এইটো হাৰ্মিঙে কওঁ আমি তাৰপিছত এইটো কি হাঁহ চৰাই হাঁহ চিনি পোৱা নে নাই হাঁহ ইংৰাজীত কি কয় ডাক হয় নেকি আৰু এইটো কি কয় তিতৰ তিতৰ চোৱা কেনেকুৱা বাবা এইটো চোৱা মানুষ খায় হয় নেকি এইবিলাক চোৱা এইটো কি চৰাই মাইকী কুকুৰা দেখিছা তাৰপিছত এইটো হ'ল পেঙ্গুইন এইটো কি ফেঁচা তাৰপিছত এইটো হ'ল ৰবিন তাৰপিছত এইটো কি ৰেয়া এইটো হ'ল বতা চৰাই তাৰপিছত এইটো হ'ল বাজ এইটো হ'ল উট পক্ষী এই যে মূৰটো দেখিছা কেনেকুৱা বাবা হা এইটো উট পক্ষী আৰু এইটো হ'ল গ্ৰেট টিট চৰাই এইবিলাক সব চৰাইৰ নাম হা তাৰপিছত এইটো কি ময়ূৰ দেখিছা ময়ূৰক কি কয় ইংলিছত কি কয় কোৱাচোন পিকু হা তাৰপিছত এইটো কি দড়ি আৰু এইটো হ'ল পেৰু চৰাই ইয়াত অকল চৰাইৰে নাম
এইটো কি চৰাই ফ্লাই কেচাৰ এইটো কি ফ্লাই কেচাৰ দেখিছা এইবিলাক কোনোদিন হা এইবিলাক ফটা কোনা দেও নাই কাঠ রোকা দেখিছা কাঠ রোকা এইবিলাক কাঠ রোকা মানে কাঠ টক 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 করে কাঠ ঠোকর মারে বুঝিছা হ্যাঁ কাঠ কাটে এটা হল লিমকিন চড়াই হ্যাঁ এইটো হল চকর এইটো হল কপৌ এইটো হল চিলনি চিলনি তো দেখিছে সকলে চিলনি তাৰপিছত এইবিলাক দেখিছা এইটো কি ৰে ইমান ধুনীয়া লাগে বাহ কি ভাল লাগিছে না হ্যাঁ এইটো কি পক্ষী মৌপিয়া হ্যাঁ মৌপিয়া দেখিছা হয় নেকি মৌপিয়া ব্ল্যাক ব্রোস ঘৰচিৰিকা তাৰপিছত এইটো কি সন্ধিল সাৰেং এইটো পক্ষীৰ নাম সন্ধিল সাৰেং দহি কতৰা চং ফ্ৰুট এইবিলাক যে ক'ত আছে পক্ষীবিলাক মই নিজেই ক'ব নোৱাৰো কৰ্ণ বাল্টিং কাৰ্ডিনাল কুলি চৰাই তো আমি শুনিছো না কুলি চৰাই কেনেকুৱা কৰে কুলি চৰাইৰ মাত কেনেকুৱা জলপক্ষী তাৰপিছত কুকাবুৰা গ্ৰীণ চেং বাস তেনেহ'লে আজি এইখিনিতে হ'ব মনত ৰাখিব মনত থাকিব তোমাৰ